ডাঙৰ এটা এৰেঞ্জমেণ্ট, তৃতীয় চতুৰ্থ বৰ্গৰ এটা বহু লাখ পৰীক্ষাৰ্থীয়ে পৰীক্ষাবো দিব আৰু ইয়াৰ লগত কোনো ধৰণৰ কেতিয়াও কম্প্ৰমাইজ নহয়। পৰীক্ষা পতাখিনিয়ে, পৰীক্ষা দিয়াখিনি, পুলিচে হওক, ডি চি ষ্টাফে হওক, সেৱাৰ মানুহখিনিয়ে হওক বা পৰীক্ষাৰ্থীসকলৰ পৰিয়ালবৰ্গে হওক, কোনেও যাতে কোনো অন্যায় নকৰে, কৰিলে ধৰা পৰিবই আৰু ধৰা পৰিলে জেল খাব। থেংক ইউ।